তো হ্যালো ভিউয়ার্স, হাই, নমস্কার, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল ভাস্কর ব্লগ। আমি আছো বর্তমান বানোডা ওভারব্রিজৰ ওপৰত আৰু ইয়াৰ পৰা ভিউটো চাওক না, কি মজা লাগিছে। আৰু এটা খাস বস্তু আনিবলৈ গৈ আছো, মানে স্পেশাল বস্তু এটা আনিবলৈ গৈ আছো, আপোনালোকে দেখিব বাৰু। তো ভিডিওটো চাই থাকক। এতিয়া বাজিল, এতিয়া 9:57 হ'ল, আমি পাই যাম 11 বজাত পাই যাম। এতিয়া মোৰ লগত আছে আমাৰ মানস ভাই, হাই কৈ দিয়া ব্ৰো। ভিউ পইণ্টটো চাওক না, কি মজা লাগে বে। তো গাইজ, চাৰপ্ৰাইজটো মোৰ বসন্তীক লৈও আছে, বসন্তীৰ কাৰণে আহি আছে বস্তু এটা, আৰু আপোনালোকো অতি সোনকালে গম পাব। ফাইনেলি আমি লালুকাহী পালোহি, আৰু যাৰ পৰা মই স্পেচিয়েল বস্তু ল'ম তাৰ হ'ল লাডুকতে, আৰু তাৰ লাইভ লোকেশ্যন এতিয়া দিছে, আমি তাৰ লোকেশ্যন চাই চাই গৈ থাকোঁ। ফাইনেলি আমি আহি পালোঁ সেই হৰুণ ভাইদেউৰ ঘৰ। এয়া হৰুণ ভাইদেউৰ ঘৰৰ ভিতৰলৈ সোমাই যাওঁ বোলোঁ, আৰু সেইটো হৰুণ ভাই আহিছে, তো বোলো ভিতৰলৈ যাওঁ। সেই গাইজ, ফাইনেলি আমি আহি পালোঁহি হৰুণ দাৰ ঘৰ। কি বুলি কয় হৰুণ ভাই এইটো পিঠাটো, কি বুলি কয়, কল পিঠা, এই কলৰ হেৰি বনায় কল দিয়া মানে। তো গাইজ, এতিয়া খুৰীয়ে চাহ আনি দিলে, এতিয়া এইটো চোৱা কল পিঠা ভীম কলৰ দি বনায়, এতিয়া খাই লওঁ ৰ'ব। খোৱা মেলা হৈ গ'ল, আৰু এতিয়া অলপ কথা বতৰা পাতোঁ। আৰু হৰুণ ভাইৰ ৰুমটো চাওক না, কি ধুনীয়া কৰি থৈছে। তো গাইজ, হৰুণ ভাই টেবুলৰ ফ্ৰণ্টত এটা মটিভেশ্যনেল স্পীচ দুটামান লিখি থৈ আছে, আপোনাক কোনোবাই যদি পঢ়িব বিচাৰে ভিডিঅ'টো পজ কৰি পঢ়িব পাৰিব। তো গাইজ, এইটো হৈছে স্পেচিয়েল বস্তুটো, আৰু আপোনালোকে সোনকালে মটৰ ব্লগিং দেখিবলৈ পাব মোৰ চেনেলত, আৰু চাই লাগে গোপ্ৰৰ কোৱালিটি। গোপ্ৰতে খুটি লোৱা ফুটেজ কেনেকুৱা আহিছে নাজানো, এইটো ইয়াৰ ইণ্টাৰনেট মাইক্ৰেডি লোৱা আছে, আৰু মই ইয়াত মাইক এক্সট্ৰা লগোৱা নাই, মাইক আমাৰ এডাপ্টাৰত অৰ্ডাৰ দিব লাগিব, আৰু কেনেকুৱা আহিছে কোৱালিটিটো ভাবচোন। কোৱালিটি কেনেকুৱা আহিছে নাজানো, কিন্তু যেতিয়া উলিয়াই চাম ন তেতিয়াহে গম পাম। আৰু মই একো মাইক চাইক লগোৱা নাই, এইটো ইয়াৰ ইণ্টাৰনেট মাইকৰি ভিডিঅ' কৰি আছোঁ, তো চাউণ্ড কোৱালিটি কেনেকুৱা আহিছে নাজানো। তো গাইজ, এতিয়া আইফোনটো ব্লগ কৰি আছোঁ, আৰু গোপ্ৰৰ সকলো বস্তুবোৰ চালোঁ, এতিয়া মটৰ ব্লগিং গোপ্ৰৰ দিয়ে আৰম্ভ হ'ব, আৰু সকলোৱে যাতে ছাপৰ্ট কৰিব, আৰু মটৰ ব্লগিঙত কি হয় নাজানো, আজিলৈকে মটৰ ব্লগিং কৰিব নাই ন সেইটো কাৰণে। আৰু ফ্ৰেণ্ডছ, এইজনৰ কথা পাতি আছোঁ পূৰা, এয়া হৰুণ বা এয়া মানস। তো এতিয়া হৰুণ বাই ঘৰৰ পৰা ল'লোঁ কেমেৰা চেমেৰা ল'লোঁ, এতিয়া গ'লো ঘৰলৈ যাওঁ। গাইজ, কেমেৰা চেমেৰা লোৱা মেলা হৈ গ'ল, এতিয়া বাইকখন এক্সেঞ্জ কৰি লৈছোঁ, মই হৰুণ বা বাইকখন চলাওঁ আৰু হৰুণ বাই মোৰ বাইকখন চলাব, তোলৈ যাওঁ বোলো। হেল্ল' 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 1 3 1 2 3 1 2 3, মই চলাইছোঁ বাৰু হৰুণ দাৰ বাইকখন, আৰু হেলমেটটো লগাই লৈছোঁ পূৰা গোপ্ৰটো, আৰু এতিয়া ফাৰ্ষ্ট টাইম লাইফত মটৰ মই বহুত এক্সাইটেড হৈছোঁ যে কি কৰি আছোঁ, কিন্তু একো বুজি পোৱা নাইকিয়া। তো গাইজ, ব'লক অলপ আপোনালোকে জেগাবিলাক দেখুৱাওঁ, আৰু চাউণ্ড কোৱালিটি কেনেকুৱা আহিছে খুলি চালেহে গম পাম। তো ব'লক ব'লক ব'লক, এইফালে নজৰাবিলাক চাওক না, কি ধুনীয়া লাগিছে। হৰুণ ভাই বাই বাই দিলোঁ, যোৱাগৈ দে, বাই বাই, এতিয়া আমি গৈ থাকোঁ বোলক।
Guys, kamera sana loh, mulai hepa ya kalau hearo isya halop, bohiso momohan tuh, momohan, momohan, mulai lagi barang kailo, taruh setiap hokan ya, berapa? Besi lo naya, aku mana sih, payah dong video.